মই যেতিয়াৰ পৰা বেমাৰত পৰিলোঁ ন তেতিয়াৰে পৰা মই এক গিলাচ গাখীৰৰ লগত বনভিটা খাওঁ আৰু সঁচাকৈ কৈছোঁ বহুত জোৰ পায় দেই আৰু কিবাকিবিতো খাওঁ কিন্তু বনভিটাটো একদম কম্পালচৰি এতিয়া মই গা চা ধুই আহিছোঁ আৰু মূৰটো বোলো ফনিয়াই লওঁ ভালকৈ মানে ৰেডি হৈ লৈছোঁ কাৰণ মোৰ ব্ৰেণ্ডৰ শ্বুট এটা আছে সেইটো কাৰণে আৰু তাৰপাছত আজি অলপ ছেল্ফ কেয়াৰো ল'ম আৰু এয়া চাওক ছেল্ফ কেয়াৰ লোৱা আগত মোৰ স্কিন কেয়াৰ অলৰেডি হৈ গৈছে ব্লেছ ব্লেছিৰ কিছেজৰ পৰা তাহাঁতক মানে ইমান কিছেজ দিব লাগে নহয় মোক আৰু তাৰপাছত ভাতটো ৰেডি কৰি ল'লোঁ দেই কাৰণ পিছত নহ'লে মোৰ শ্বুট কৰোঁতে দেৰি হৈ যায় আৰু তাৰপাছত ভাত বনাওঁতেও দেৰি হৈ যায় সেইকাৰণে চব আজৰি হৈ লৈছোঁ আৰু চাওক ভাত বনোৱাৰ মাজে মাজে এহেঁতকো মৰম কৰি থাকিব লাগে আৰু আজি কলপাত আনিছিলোঁ ব্লেছিক ব্লেছ আৰু ব্লেছিক বোলো কলপাততে খাব দিওঁ ব্লেছে খাই গ'ল কিন্তু ব্লেছিয়ে কিহতনো দিছে বুলি ভাবি তাই ভয়তে খোৱাই নাই আৰু এতিয়া গধূলি আৰু শ্বুট নকৰিলোঁ একদম ৰাতি এতিয়া চাওক মই ব্লেছক মৰম কৰি নিনি দিয়াই দিছোঁ।